এতিয়া আহি ফাইনেলি মই এই ডিগৰি কিটচেন পাই গ'লোঁ আপোনালোকক দেখাই আছোঁ এতিয়া মই ভিতৰলৈ যাম চিৰঞ্জীৱ দা বহি আছেচোন কি খবৰ দাদা লাইট চাইট ধুনীয়াকৈ লগাই থোৱা আছে একদম এয়া কি ম'ম' বনাইছে নেকি অলপমান দেখাই দিব নেকি ম'ম'টো ইয়াতে বোলে ম'ম' বনাই থৈছে কি ধুনীয়াকৈ বনাই থৈছে ম'ম' চিকেন খাই ম'ম'টো এইটো চিকেন তলৰটো পৰ্ক ম'ম' হয় পৰ্ক ম'ম' ন চিকেন ম'ম' আৰু পৰ্ক ম'ম' পায় ন ইয়াতে আৰু দেউৰী কি ট্ৰেডিশ্যনেল খাদ্যবিলাক পায় নাই পায় ইয়াতে আমি সদায় ঘৰুৱাকৈ বনাবলৈ চেষ্টা কৰোঁ তেনেকৈ মানিমুনি ভেদাইলতা আচ্ছা আচ্ছা ইয়াতে সকলো ধৰণৰ ট্ৰেডিশ্যনেল বস্তু খাবলৈ পোৱা যায় এতিয়া যথেষ্টখিনি মানুহৰ পৰা উৎসাহ পাইছোঁ প্ৰেৰণা পাইছোঁ বৰ্তমান ভালে চলি আছে আৰু আশা কৰোঁ ভৱিষ্যতলৈ ভাল হয় আপোনালোকৰ ৰেষ্টুৰেণ্টটো কোনখিনিত আছে কৈ দিয়ক ফ্ৰেণ্ডসকলে জানিব তেতিয়া মানে আহিব পাৰিব সুবিধা হয় চচল চাৰিআলি হয় এইটো যিটো 6 মাইলৰ পৰা VIP ৰোড আছিলে মানে চচল চাৰিআলি হস্পিটেলত পাৰ হৈ কিনে লেফ্ট টাৰ্ণ মাৰি দিলে পাই যাব দেউৰী কিটচেন বুলি লিখা আছে ৰেষ্টুৰেণ্টখনৰ আগত একদম ডাঙৰকৈ ৰঙাকৈ বেনাৰত মই দেখুৱাম বাৰু ভিডিঅ'ত ম'ম' চুপ এয়া দেউৰী কিটচেনত ম'ম' চিকেন ম'ম' তাতে কি পাইছে গোলমৰিচ দিছে নেকি এতিয়া আমি মাছ বনাম ইয়াতে দেউৰী কিটচেনত এতিয়া আমাৰ ভাইটি দাক লগ পালোঁ আজি কি খবৰ এতিয়া এতিয়া ব্লগ ভিডিঅ' বনাবলৈ আৰম্ভ কৰিছোঁ এইটো ফাৰ্ষ্ট টাইম বনাই আছোঁ ভিডিঅ' এতিয়া আপোনাক এটা কৈছোঁ গুৱাহাটীত যে এনেকুৱা এটা দেউৰী কিটচেন আছে আপোনাৰ কেনেকুৱা অনুভৱ হয় মানে ভাল লাগিছে নিজৰ ট্ৰেডিশ্যনেল ইয়াত খাদ্য খাব পাৰোঁ আপুনি ইয়াত কি আহি থাকে নেকি মাজে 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 আহি থাকোঁ তাৰ দুই এদিন অহা হয় আহোঁ আৰু ইয়াত খাওঁ নিজৰ লোকেল ঘৰ খোৱাৰ নিচিনা লাগে আৰু ইয়াত আপোনালোকো আহিব একদম দেউৰী ট্ৰেডিশ্যনেল খাদ্য একদম খাব পাব ফ্ৰেছ একদম গাঁৱৰ পৰা লৈ আহে ন বস্তু সঞ্জীৱদা খাদ্যবিলাক ক'ৰ পৰাই কৈ দিয়ক গাঁৱৰ পৰা লৈ আহোঁ আমি গোটেইখিনি বস্তু যিবিলাক আমি ঢেকীয়া সেইখিনি গাঁৱৰ পৰা লৈ আহোঁ গাঁৱৰ পৰা লৈ আহিছে বুলি কৈছে সঞ্জীৱ দাই আহিব আপোনালোকে খাবলৈ হাই ফ্ৰেণ্ডছ এয়া মোৰ ফাৰ্ষ্ট ভিডিঅ' ব্লগ কৰিছোঁ
কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্টত আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ